Hey guys, moi borokha apnalu sokoluke mor anati video le swagatam janaisu. So aji video ta ko ghor pra start korisu. Last video tu mo ghor banai meli papu hoto ghor hek korisilu aro ajiu he tenekpai papu mane ahi asam globale karone tahator mane kali puja pate so tar hetu karone moi ajie jaungi aro porokhi ase kali puja. Last video tu teneke hek kora hol asolte ki hoy ghor aha pison mor iman videos kora no hoy karon ratipua mor tuition korabologa thake aku duporia pora ako evening loke mor tuition e korai thaku time no hoy ke bonua saturday sunday off thake so he ketinote moi jot jabo lage jao aro videos koribo hole koru so tenekoi আজি মানে হি এক্সিডেন্টৰ পাছত ফার্স্ট বাইক চলাইছে সো এটা লবলা আহি আছে মই ৰখি আছো এটা পালেহে মানে শান্তি লাগিব আৰু মনটো এনে ভয় ভয় লাগি থাকে কাৰণ গম পায়ে তাৰ এক্সিডেন্টটা হৈ গৈছে সো গাড়ী মানে চলাব বুলি কলে মানে অলপ ভয় ভয় লাগি থাকে সো হে আহি এটা ৰখি আছো হি আহি পোৱাহে না এতিয়ালকে আৰু এতিয়া মই গৈ আছো ওপৰত মানে ডিজিটো দিৱালি আহি আছে সো লাইট চাইটবিলাক লগাই আছে যোৱাবাৰৰ ভিডিঅত আপোনালোকে দেখিছিলে যে আমাৰ মামায়ে লাইটস লগাই দিছিলে সো এবাৰ হে মামা আহিছে আৰু লাইটস লগাই আছে ও বাবা এফালে আমাৰ টি মাইনা জুনু জুনু আহিলা এফালে চোৱা হাই কুজু কুজু হে তো পালেহি হাই কেনেকুৱা লাগিলে বাইক চলাই ভাল লাগিলে জেনেকুৱা লাগে খুদাই এফালে মামায়ে লাইট লগাই আছে পুরা জাপি চাপি পিন্ধি লৈছে মামা উঠনি পা কৰি আছে ইমান রোদ চাওকচোন পুরা হেনেকে কৰি আছে পুরা কামত লাগি আছে ধুনীয়াকে এবিলাক সব সববারে মামায়ে লগাই ফাইনালি এতিয়া যাবলৈ লৈছো আৰু বেগ চেগ লৈ ললো আৰু এফালে কি বুলি কয় প্ৰসাদৰ বস্তু আছে চানা চানা আছে আৰু নাইকল আছে আৰু এফালে তেজপাত লৈ লৈছো ঘৰে হয় বাই ওলাই যায় অলপ লগৰ এটাক লগ কৰেগে আৰু কিবা লবও আছে সো মই গৈ থাকো সিহঁতৰ ঘৰলৈ গলিটোতে নমাই দিলে আৰু মোক এফালে মা আৰু বা আমি মানে এই বাহিৰত অলপ ওলাই আহিলো লাইট চাবলৈ সো আপোনালোককো দেখাওঁ ৰব এয়া লাইট খালি মাজতে দুটা হেৰি হৈ আছে এইটো আকৌ চেঞ্জ কৰিব লাগিব পাছত এইটো পাপুৱে কৰিব আৰু এই দৰ্জা মুখত এনেকৈ লগাই দিছে পিংকে চেগি পুৰা ভয়ত কঁপি আছে এফালে বম চম ফুটাই আছে আৰু কি হ'ল পাপুৱে খাবলৈ আনিব ন কিবা খাবা দেই বেছি এতিয়া আমি গৈ আছোঁ বজাৰলৈ মানে কাইলৈ কালি পূজা আছে তো সেইটো কাৰণে পূজাৰ বস্তু ল'ব আছে চ' তাকে গৈ আছোঁ বিক্ৰমৰ কাৰণে ৰখি আছো এতিয়ালৈকে পোৱা নাই মানে দেওবাৰ হয় কাৰণে চাগে পোৱা নাই নাজানো আৰু পুৰা ৰাস্তা খালী হাই অনুৰাগ বাই বাই এতিয়া আমি আছোঁ নালিয়া পুলত মানে আগতে বাহত য'ত আছিলে মানে পাপুহঁতৰ কলনীত চ' ইয়াৰে মানে পূজাত কিবা দি পঠাইছে মানে পূজাৰ কাৰণে বুলি চ' তাকে ল'লোঁ আৰু এতিয়া দোকানৰ বস্তুবোৰো এতিয়া সোমাওঁ আৰু গাড়ীত ফিৰোজদাও আহিলে এইফালে ফিৰোজদা আহিলে আৰু গোটেই আমাৰ চব এতিয়া ভৰামগৈ আৰু আধা আধি বজাৰ হৈ গ'ল আমাৰ আৰু এতিয়া গৈ আছোঁ শাক পাচলি আৰু ফলবোৰ ল'বলৈ ভাৰী নহয়
পূজার কারণে যে সামগ্রী লাগিছিল সব লওয়া হয়ে গেল আর এটা গাড়ি ভরাই লৈছো। তারপর আমি আহিছো এতিয়া মেইন বজারলে, মানে পাপুয়ে দুজনীকে কিবা এটা লৈ লব দিছে, ভাবিছো কুর্তিকে লও। থানা চারিআলি ফলের যোন গলি ভুটিয়া মার্কেটলে যায় সেই গলিটিতে এখন নতুন শপ খুলিছে। ইয়াতে বহুত ধুনিয়া ধুনিয়া কফি মাগ, সফট টয়েস, পারফিউমস আর বহুত ধুনিয়া ধুনিয়া কালেকশনস আছে। গিফট দিব কারণে বা নিজে লও কলেও পারে, বহুত অপশনস পাব। মই ইয়াত বেলেগ দিন আকো আহিম, ভালকে চাম। উপায় নোহোৱা মোহাৰিব লগা আছে এতিয়া। গুড মৰ্নিং সকলোকে। ৰাতিপুৱাই গা পা ধুই আজৰি হলো। আজি যিহেতু কালি পূজা, গতিকে সবে পূজাৰ কাৰণে আয়োজন কৰি আছো। আজি ব্রত আছে সবরে, আবেলি পূজার প্রসাদ খাইহে ব্রত ভঙা হব। খিচড়ি আর ভাজি বনিব, তাকে সবে মিলি কাটি আছো এতিয়া। ভিডিওটো লৈছ হে গাইজ, মই এতিয়া গৈ আছো ঘৰলৈ। পাপু মানে অফিচ দিয়া আছো, তাৰ লগতে ওলাই আহিছোঁ আৰু চিপচিপকৈ বৰষুণ দি আছে, সেইকাৰণে পূৰা জেকেট টেকেট পিন্ধি লৈছোঁ। আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। বাই বাই।